প্ৰথমতে এই অনুষ্ঠানটোৰ লগত জড়িত প্ৰতিজনলৈ মই আন্তৰিক ধন্যবাদ যাচিছোঁ আৰু এই অনুষ্ঠানটো দীৰ্ঘজীৱী হওক, আগুৱাই যাওক, সদায় ডাঙৰ হওক তাৰে কামনা কৰিছোঁ। অকণমান জোৰকৈ উকি এটা হ'লে ভাল লাগে আৰু অকণিৰ পৰা গাই আছে, ইমান সকলোৱে ধুনীয়াকৈ আনন্দ কৰি আছে, ভাল লাগিছে। ছটা বছৰ ধৰি কৰি আহিছোঁ নিজে। তাতে এটা গীত আছিলে যে মোৰ দৰে বহুতো ল'ৰা আছে, গান গাবলৈ মন যায়, গান গাই গাই উঠি ফুৰিবলৈ মই নাযাওঁ, এখন দামী গাড়ী গানটো শুনিছে নাই? এইটো এনেকুৱা এটা দিন আহি পৰিছে, জনপ্ৰিয়তা নেদেখিলেহে মাতটোত গান গাই ছোৱালীজনী কৈছে মোক যদি ভাল পাব লগা আছে, আই লাভ ইউ ক'ব লগা আছে, আজিয়ে কোৱা আৰু মোৰ আজিৰ দিনটোত একো নাই। যিদিনা মই গান গাই গাই ছুপাৰ ডুপাৰ হিট হৈ যাম, সেইদিনা মোক আই লাভ ইউ নকবি, সেইদিনা কিন্তু তাৰ কাষলৈ আহিলেও মোৰ তোলৈ সময় দিব, হয় নাই কথাটো? গতিকে কোনেও চিন্তা কৰিব নালাগে, সদায় ভাল পোৱাজনী কাষতে থাকিব, নিজৰ নিজৰ কামখিনি সকলোৱে ভালকৈ কৰি যাব লাগে। মই কি কাম এওঁলোকে নাজানে, এওঁলোকে কি বুজাব মই নাজানো, মাত্ৰ আমি মিলি জুলি অকণমান গাবলৈ চেষ্টা কৰিম। নতুনকৈ গান গাবলৈ আৰম্ভ কৰা এটা ল'ৰাৰ বৰ্তমানে সপোনটো সেইটো, মই টিভি চেনেলত গান গাম, বহাগত দুটা অনুষ্ঠান পাম, বহুতজনে শিকিব, মোৰ লগত চেল্ফি মাৰিব, ঠিক তেনেকুৱা ভাৱেৰে লিখা এইবাৰ একেলগে যাম। টিভি চেনেলত বহাগৰে পাবে গান লাহে লাহে গাম, এতিয়া সকলোৰে মুখে মুখে কাক সুধিব লাগিব? মোক এতিয়া যোৰহাটৰ ছোৱালী কথা নালাগে, কি লাগিব? গেলা বিলৰ ছোৱালী দাদাহঁতকে সুধিবি, গেলা বিলৰ দেখা সুধিবি, গেলা বিলৰ বোৱাৰীবোৰ কেনেকুৱা, দাদাহঁতকে সুধিবি, প্ৰেমতে পৰি জ্বলা কলা খোৱাৰ মছলা কি, বান্ধৈ আৰুনো মজা কি, মাছলে গৈছিলো লিখা দিবি, ৰংকিতকে সুধিবি, বৰুৱা জীয়েকক লিখা দিবি, ৰংকিতকে সুধিবি, মানে মোকে সুধিবি দে। শুনিছে নাই গানটো আগতে? অকণমান ডেকাবিলাকৰ পৰা যদি গানটো জানে গাই দিলে ভাল লাগিব। হে দাদা গ'লে তুমি বাৰু এক্সেল পকাই ল'ব কিউটি তোমাৰ ডেকা বুঢ়া কি যে তোমাৰ। এতিয়া কথাটো কি হ'ল, মই এতিয়ালৈকে যিকেইটা লাইন গাই গ'লোঁ এইকেইটা লাইন নুশুনিলেও কথা নাই, এতিয়া যিকেইটা লাইন গাম এইকেইটা যদি ভালকৈ মন দি শুনে বহুতৰ সংসাৰ কিন্তু ভালে যাব, সেইটো খাটাং। হে মৰম লাগি কাৰোবাক নিদিবা সঁহাৰি হাত, বগা দেহত লাগিব ক'লা